ডিমাকুছিৰ বড়োলেণ্ড গেলেণ্ট গোল্ড কাপ ফুটবলত দ্বিতীয়বাৰৰ বাবে চেম্পিয়ন শ্বিলং লাভান ক্লাব। ওদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী ডিমাকুছিত 24 সংখ্যক বড়োলেণ্ড গেলেণ্ট গোল্ড কাপ ফুটবল টুৰ্ণামেণ্ট ডিমাকুছি আঞ্চলিক বড়ো ছাত্ৰ সন্থা আৰু ডিমাকুছি ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত ৰবিবাৰৰ চূড়ান্ত খেলত যোৱাবাৰৰ চেম্পিয়ন শ্বিলঙৰ লাভান ক্লাবে মণিপুৰৰ ইয়াৰখু এফচিক 2-1 গ'লত পৰাজিত কৰি দ্বিতীয়বাৰৰ বাবে খিতাপ অৰ্জন কৰে। বিটিচিৰ ই এম দানেশ্বৰ গয়াৰীয়ে উদ্বোধন কৰে চূড়ান্ত খেলখন। শ্ৰেষ্ঠ খেলুৱৈৰ সন্মান লাভ কৰে ইজিংমুট লিংডুই। বঁটা বিতৰণী অনুষ্ঠানত ভাগ লয় ক্ৰমে সাংসদ বিশ্বজিৎ দৈমাৰী, এম চি এল এ সুৰেশ তাঁতী, এপচুৰ ক্ৰীড়া সম্পাদক গণেশ বসুমতাৰী, বিটিচিৰ উপাধ্যক্ষ নেৰচন বড়োৱে। শ্ৰেষ্ঠ দলৰ স্বৰ্ণকাপৰ লগতে 50,000 টকা আৰু ৰাণাৰ্ছ আপ দলে 30,000 টকা আৰু ট্ৰফি লাভ কৰে। আজিৰ খেলত প্ৰায় 30,000 খেলপ্ৰেমী উপস্থিত আছিল। ট্রিবল জয়েন্ট অ্যাকশন কমিটি ফর ফরেন মুভমেন্টের চিফ কনভেনর রাকেশ বড়ো। জবর জবর সবাই কথা ¿Vas a ir? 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 ¿Vas a